Hello, welcome back to my YouTube channel. Aja ami aisu khotora hotor mane 450 bosire jayanti hoye ase. Tada aisu aru video to arambho korbo. Let's go. Ani kan tadi kita kobo dia. Ami si ahilu Narayana logor ahilu Narayana itu baru mulai itu. Hey. Kita sahijah pun sahijah sudah itu udah pun sabo lo itu. Kuli Moza lagi saya ke Moza Bhut mana usia mana? Iya, saya kan konsen usia jitu usia gue sih. Mana saya kan konsen usia zaman di tante Moza lagi saya ke. Hei Aru, kamu bodi ya? Baru udah kayak sebagai kamera deh. So. Ikan saya sapona video deh, kau nasir asyik baru sapona abna lo. মানে আপোনালোক জি হকল আইব বিচাৰে এই হত্তল আইব পাৰে মোৰ ভাল লাগে মানে এই হত্তল আই ভিডিঅলে না যাও আৰু এতিয়া ইয়াৰ পৰা আমক বাহিৰ যাম বাহিৰৰ কিবা কিবা অলপ দেখুৱাম আৰু আৰু বাহিৰলৈ গলো লেটস গো মানে এটা পুখুৰী আছে মানে কাছৰ পাই আৰু পুখুৰী কাছ আছে পুখুৰীটো দেখুৱাই আছো আৰু মোৰ আৰু এটা ব্লগ ব্লগছ বনাইছিল মানে খতৰা খতৰা হত্তল এটা ব্লগছ বনাইছিল blog store link to description mana jitu blog banaisil agote tar link to description thakibo aru yate ekhon mane pasiti utsob hoy yate asir utsob pasiti utsobor blog eta banaisil etu blog yar description link to thakibo sai lobo etu pukhuri tu dekhaisu baru kaso kaso olwa nai masu ase bahut baru etia olwa nai baru etia aru aru belek bairot jam baru mane manu hoise bahut jothesto hoise 3 dina kaj hoise 13 aru 14 15 tar pas etia aji moi hor dina ailu aru baru dekhoi sokolo bolo back camera re dekhaise sai lobo Thank you.
Sebar me mau apa terus sokar gue bidur mam bolok. Eh, tuh mau family home sih ya? Naya, ওপৰা ওলাই আহিলো এতিয়া আমাৰ যাত্ৰা হৈছে ফুসকৰ ফুসকৰলৈ যাম এতিয়া খোৱা মেইন এতিয়া ফুসকৰ যাম বলক কথা কওঁ শক্তি কিন্তু মোৰো আছে ইয়াতে যদি কোনোবাই লেভেল দেখো ঐ চিঙিৰি মুণ্ডা লক্ষী ৰাহিত তাৰ পিছত আৰু তাতে ফুসকৰ মানে পৰিস্থিতি নাছিল যেতিয়া আৰু ব্লগছ নবনালো আৰু পিছত ফুসকা আহিলো আৰু তাৰ ফুস মানে ফুক আৰু ফুক খাই আহিলো তাৰপিছত এতিয়া ঘৰ পালো জাষ্ট ৰাতি হ'ল তাৰপিছত এতিয়া ব্লগছটো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছিলে তেতিয়া লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু মানে কি মোৰ এইটো চেনেলত বহুতকেইটা কণ্টেণ্ট সোমাই গৈছিলে ব্লগছৰ লগতে ষ্টেটাছ আৰু ৰিংটন সোমাই গৈছিলে মানে যিখিনি মই কণ্টেণ্ট দিওঁ তাৰে সেইখিনি সোমাই গৈছিলে গতিকে মই আৰু এটা এক্সট্ৰাকৈ চেনেল খুলিছোঁ মানে ষ্টেটাছৰ কাৰণে সেইটো চেনেলৰ লিংকটো ডিছক্ৰিপশ্যনত আছে আৰু খটৰা সত্ৰৰ যিটো পাচিডি মহোৎসৱ আৰু লগতে খটৰা মন্দিৰৰ যিটো ব্লগছ বনাইছিলোঁ সেইকেইটা ব্লগছৰ লিংকটো ডিছক্ৰিপশ্যনত আছে চাই ল'ব আৰু নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ আৰু এইটো চেনেল যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ এতিয়া আপোনাৰ বাই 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 বাই